অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰী কৰাটো অপ্ৰাসংগিক এই মন্তব্য বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁই অতুল বৰা চিৰিয়াখানা থকা কিয়াল হৈ আছে বুলি কটাক্ষ কৰে ডক্টৰ গোহাঁই ইফালে অসমীয়াৰ জাতিৰ বিৰুদ্ধে চৰকাৰী ষড়যন্ত্ৰ অভিযোগ বুলি হাইদৰ হুছেইনে কয় যে সেইবাবেই নাগৰিকত্ব সংশোধনী আইন আনিছে কেন্দ্ৰই চৰকাৰ বিৰোধী এই যুঁজত পৰা হলে অসম অন্ধকাৰলৈ যাব বুলি মন্তব্য কৰিছে দেবেন তামুলীয়ে আমি আমাৰ মঞ্চৰ তৰফৰ পৰা আমি আৰু জংগী সংগঠনবিলাকৰ লগ হৈ আন্দোলন জংগী আন্দোলন চলাই দিছিলোঁ আমি দৃঢ়প্ৰতি জংগী আন্দোলন মানে হিংসাত্মক নহয় হিংসা বুলিলে কি কাক বুজায় কোনো ব্যক্তি কোনো জাতি কোনো সম্প্ৰদায়ৰ বিৰুদ্ধে হিংসা তেনেকুৱা হিংসাত আমি কেতিয়াও উদ্ভৱ নিদিওঁ কিন্তু জংগী আন্দোলন নহয় আৰু সেই কথা আমি ভাবিছোঁ যে আমি ভালকৈ আলোচনা কৰি লৈ বিষয়টো অধ্যয়ন কৰি লৈ আমি উচ্চতম ন্যায়ালয়ত আমিও এটা গোচৰ কৰিম বহুত দিশৰ পৰা গোচৰ কৰিব পৰা যায় কোন দিশৰ পৰা কৰিলে ভাল হয় এইটো বিবেচনা কৰি আমাৰ তৰফৰ পৰা এটা সুপ্ৰিম কোৰ্টৰ এটা কেছ আমি কৰিম বুলি ভাবিছোঁ অকল ভোটৰ স্বাৰ্থত কৰা কেন্দ্ৰীয় চৰকাৰৰ এক ৰাজনৈতিক ষড়যন্ত্ৰ আৰু অসমীয়া জাতিৰ বিৰুদ্ধে কৰা এই গভীৰ ষড়যন্ত্ৰৰ বাহিৰে ই একো নহয় সেইকাৰণে মই ভাবোঁ আৰু এই সময়ত সংকটকালীন অসমৰ সকলো ৰাইজকে অসমৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ মানুহে ধৰ্ম ভাষা আনকি আমাৰ অন্যান্য যিবিলাক সৰু সুৰা বিভেদ আছে সেই বিভেদৰ কথা পাহৰি আহক অসমখন